বিধায়ক শিলাদিত্য দেৱ এজন সন্দেহযুক্ত বাংলাদেশী। বিধায়ক শিলাদিত্য দেৱ তেওঁ এজন একচুৱেলি সন্দেহজনক বাংলাদেশী। শিলাদিত্যক এৰেষ্ট কৰি বিহিত ব্যৱস্থা ল'ব লাগে। অতি শীঘ্ৰে তেওঁক এৰেষ্ট কৰি বিহিত ব্যৱস্থা ল'ব লাগে। শিলাদিত্য দেৱৰ বিৰুদ্ধে সৰব হৈ উঠিছে সদৌ অসম গৰীয়া যুৱ ছাত্ৰ পৰিষদ। বিধায়ক শিলাদিত্য দেৱ তেওঁ এজন একচুৱেলি সন্দেহজনক বাংলাদেশী, আমি তেওঁক সন্দেহ কৰোঁ। কাৰণ বিভিন্ন সময়ত তেওঁ ভাৰতীয় নাগৰিকত্বৰ প্ৰশ্ন উঠিছে, সেইকাৰণে আমি কৈছোঁ তেওঁ এজন সন্দেহজনক বাংলাদেশী হয়। আমাৰ তেওঁ আমাক বাংলাদেশী সন্দেহ মাজে মাজে বহুত সময়ত তেওঁ বিভিন্ন ধৰণৰ ইছলাম ধৰ্মীয় বিৰোধী মন্তব্য আগবঢ়ায়। শেহতীয়াকৈ অসমৰ সাহিত্য সভাৰ প্ৰাক্তন সভাপতি ছৈয়দ আব্দুল মালিক ডাঙৰীয়াক জেহাদী বুদ্ধিজীৱী বুলি তাৎচল্য কৰাৰ কাৰণে আমি সদৌ অসম গুৰিয়া যুৱ ছাত্ৰ পৰিষদৰ তৰফৰ পৰা জালুকবাৰী আৰক্ষী চকীত তেওঁৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছোঁ আৰু অসম চৰকাৰলৈ আহ্বান জনাইছোঁ, অসম আৰক্ষীলৈ আহ্বান জনাইছোঁ, অতি শীঘ্ৰে তেওঁক এৰেষ্ট কৰি বিহিত ব্যৱস্থা ল'ব লাগে। আমি খিলঞ্জীয়া অসমীয়া মুছলমানখিনিয়ে আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আহ্বান জনাইছোঁ যে আপোনাৰ অধীনত থকা এইগৰাকী বিধায়কক অতি শীঘ্ৰে আপুনি লেকাম লগাওক, অন্যথা অসমৰ সমাজখন বা অসমৰ জাতীয় গঠনৰ যি প্ৰক্ৰিয়া, এই প্ৰক্ৰিয়াত তেওঁ কিন্তু কেনা লগাই আহিছে যে আমি এইগৰাকী বিধায়কক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰাৰ কাৰণে জালুকবাৰী আৰক্ষী চকীত আজি এখন তেখেতৰ ওপৰত এফ আই আৰ দাখিল কৰিছোঁ।